आज कैबिनेट ने पीए और पेंशनर्स के लिए डीएनएस रिलीफ इसको 3% बढ़ाया है। सभी सकल अपना लोगे निस কানেৰে শুনিছে য'ত কেবিনেট যি আপোনাৰ প্ৰেছ মিট সেয়া আমি আপোনালোকক দেখুৱালোঁ আৰু য'ত আপোনালোকৰ কাৰণে 3% মুৰ্গীয়া বনাচ বৃদ্ধি হৈছে তাৰমানে 53% হ'লগৈ যিটো এয়া চাব আপোনালোকে 1/7/2026 পৰা তাৰমানে জুলাই মাহৰ পৰা সেয়া কাৰ্যকৰী তেনেস্থলত আপোনালোকে জুলাই আগষ্ট আৰু ছেপ্টেম্বৰ 3 মাহৰ এৰিয়া লাভ কৰিব আনহাতে অক্টোবৰ মাহতে আপোনালোকৰ বৰ্ধিত দৰমহা আৰু পেঞ্চন বৃদ্ধি পাব আনহাতে অসম চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰে যিহেতু আজি দিয়ে ঘোষণা মোকলাই কৰি দিলে তেনেস্থলত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অহা ধৰক 7 দিনৰ ভিতৰত আপোনালোকৰ কাৰণে সেয়া দিয়ে মোকলাই দিয়াৰ কথা ঘোষণা কৰিব তেনেস্থলত আপোনালোকৰ অক্টোবৰ মাহত দৰমহাৰ পেঞ্চন বৃদ্ধি পাব আনহাতে আপোনালোকেও 3 মাহৰ এৰিয়াৰ পাবলৈ সক্ষম হ'ব সেয়েহে কৰ্মচাৰীৰ পেঞ্চনৰ প্ৰতিটো শেহতীয়াৰ প্ৰতিটো শেহতীয়া জননী সকলোকে পাবলৈ আপোনালোকৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ চেনেলটো লাইক এটা দি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাবলৈ ধন্যবাদ জয় অসম।